हेलो स्टूडेंट्स, मैं ऋतुपर्ण बरा और तुम लोग चाय तुम लोग यूट्यूब चेनेल ज्ञानम ट्यूशन। यह चेनेल क्लास टेनर जेनेरल साइंस और क्लास इलेवेन और ट्वेल्वर फिजिक्स केमेस्ट्री और बायोलॉजी विभिन्न टॉपिक डिस्कस कर गति के तुम क्लास टेनर स्टूडेंट क्लास इलेवेन ट्वेल्वर साइंसर स्टूडेंट तेहले मैं तुमक सजेस्ट करम तुम यह चेनेल सब्सक्राइब कर ला और बेल आइकन तो प्रेस कर रखा जाते आम नतुन भिडिओ दियारे तर नोटिफिकेशन तुम पाई जा यूट्यूबर क्लासबाते आम तुम लोगों के किसान लाइव ट्यूटोरियल क्लासरों व्यवस्था रखी जीवन तुम लोग तुम लोगों जीवन जरूरी नोट्स क्वेश्चन एन्सार सकोख पा जाक कम्प्लीटली ट्यूशनर पेकेज आग है और तक तुम लोग एनरोल हर कारण आम डेसक्रिप्शन थका नम्बर तुम लोग जोाजोग परा। सो क्लास टेनर जिस आगरपा मोर क्लासबाक फलो करा गम पा जो आम डिस्काश कर धातु और अधातु जी तुम लोगों थार्ड चेप्टार सीट और आगर जी क्लास आम धातु और अधातुबाक किसान भौतिक धर्म विषय अध्ययन कर भौतिक धर्म किसान आम धातुर घात सहनियतार विषय गम पाई धातुर नमनियतार विषय गम पाई धातुर नीनादी गुण तैने किसान गुणर विषय गम पाई और अधातुरु तैने किसान गुण गुणागुण चार पिछत आम यू कथ उपनीत हो धातु और अधातुबाक केवल भौतिक धर्म ऊपर भित्तीक मानने पृथक करा ना जाए कारण तो कि कारण किसान अधातुए धातुर निचिना बिहेवियर देखुए और किसान धातुए अधातुर दौरे एक किसान भौतिक मानने आचरण देखुए सीट कारण। सो इतना आम ऊर कि उपाय आए भौतिक उपाय सीतक सम्पूर्ण पृथक नो तब लगे इतना रासायनिक धर्मवे अध्ययन कर लगे। सो रासायनिक धर्म अध्ययन करें तुम लोग प्रथम कार्यकलाप दिया आज 3.8 कार्यकलाप 3.8 हे कार्यकलाप 3.8 आमक कि कैसे मेग्नेशियम फिता एटुकुरा लबले कैसे और सालफार गुड़ी लबले कैसे तुम लोग मेग्नेशियम और सालफार मेग्नेशियम तो हल धातु और सालफार तो हल अधातु प्रथम ये कथा क्लियर हो ला तार पास कि कैसे एककटा जलाबले कैसे मेग्नेशियम फिता एटुकुरा और सालफार गुड़ी अलग लबले कैसे मेग्नेशियम फिता टुकुरा जलाय दी भस्मखिनि संग्रह करिबले कैसे और भस्मखिनि पानी द्रवीभूत करिबले कैसे। सो मेग्नेशियम जदि आमी जलाय दिउ तार पर आमी पाउ मेग्नेशियम अक्साइड जितु आमी फार्स्ट लेसन तो पाइसिलु माने धातु बिलाक किबा एटा बस्तुक जेटा जलाय दिया हय तार अक्साइड उत्पन्न हय। सो इयार पर जितु उत्पन्न हल हेतु हल मेग्नेशियम अक्साइड ता माने इ एटा धातव अक्साइड इ हल एटा धातव अक्साइड सालफारक जेटा आमी अक्सिजेनर प्रेजेन्स जलाय दिउ तेटा हले इयार पर उत्पन्न हबो सालफार डाइऑक्साइड जितु एटा अधातव अक्साइड इ हम एट अधात अक्साइड तार पास आम कैसे मेग्नेशियम फिता टुकुरा जलाय दी भस्मखिनि संग्रह कैसे और भस्मखिनि पानी द्रवीभूत कैसे ये मेग्नेशियम फिताडाल जलाय दिल जी भस्म उत्पन्न हल सीखे हल मेग्नेशियम अक्साइड इतना मेग्नेशियम अक्साइडखिक आम कैसे पानी गुली लबले कैसे तमें मेग्नेशियम अक्साइडर एट द्रव बनबले कैसे। सो आम द्रव एट बनाय ललो मेग्नेशियम अक्साइडर द्रव और कि कैसे आम एतिया एदरे पुआ द्रवणटो रंगा और नीला लिटमासेरे परीक्षा करिबले कैसे एतो होले ता धातु अक्साइड आमी कैसो अलरेडी और इयाक कि कबले कैसे रंगा लिटमास कागजेरे रंगाटो मय रेड बुली लिखि दिसु और नीला लिटमास पेपारे आमाक कि करिबले कैसे टेस्ट करिबले कैसे आमी जेतिया इयाक नीला लिटमासेरे परीक्षा करिलु तेतिया देखिलु तात एकु परिवर्तन हुआ नाय किन्तु जेतिया आमी रंगा लिटमासेरे इयाक पर्यवेक्षण करूँ तैयार देखिल रंगा लिटमास ब्लू हो गए इतना रंगा लिटमास पेपारक ब्लू कलर ले कर्तन क्षारके परन कर। सो तार बुझ लगे जो ये मेग्नेशियम अक्साइड तो हल क्षारक तमें धातुर जीवन अक्साइड उत्पन्न है धातुर अक्साइड कि है क्षारक गुण सम्पन्न है और तार पास कि कैसे आम एबार सालफार गुड़ीखिनि पुरा हाँ सालफार गुड़ीखिनि पुरीबले कैसे ये जी सालफार डाइऑक्साइड ये गेस है यह धातव अक्साइड तो और यह गेस तो गुड़ी हिसाब से नपाव इंजे आम भस्मखिनि पाई गुड़ी हिसाब से पाउडार हिसाब से यह पाउडार हिसाब से नपाव गति के गेसखिन किसूम पानी मजले जाबले दी। सो एसओ टू आम कि द्रवण बनाल द्रव एसओ टू गेसखिन पानी मजले जाबले दी तारो एट द्रव बनाल इतना यह द्रव तो कि है अधातव्य अक्साइडर एट द्रव यू आसे धातव अक्साइडर द्रव यू हल अधातव्य अक्साइडर एट द्रव
এই অধাতৱীয় অক্সাইডৰ দ্ৰৱটোক আকৌ কি কৰিবলৈ কৈছে আমাক নীলা আৰু ৰঙা লিটমাছ কাগজেৰে পৰীক্ষা কৰিবলৈ কৈছে এখন ৰঙা লিটমাছ কাগজ এখন নীলা লিটমাছ কাগজ এতিয়া ইয়াৰ ক্ষেত্ৰত ৰঙাটোৰ একো পৰিৱৰ্তন নহয় কিন্তু নীলা যিটো থাকিব সেইটো ৰঙা হৈ যাব এতিয়া নীলা লিটমাছ কাগজক ৰঙালৈ কোনে পৰিৱৰ্তন কৰে যিহেতু নীলা লিটমাছ কাগজক ৰঙালৈ পৰিৱৰ্তন কৰে এচিডবিলাকে বা অম্লয় তাৰমানে এই ইয়াৰ পৰা আমি কি বুজিলোঁ যে এই অধাতৱীয় যিবিলাক অক্সাইড উৎপন্ন হয় সেই অধাতৱীয় অক্সাইডবিলাক কি হয় এচিডিক গুণসম্পন্ন বা আম্লিক গুণসম্পন্ন হয় চ' একদম শ্বৰ্ট কৰি দিছোঁ মই কথাটো যে কি হ'ল মেগনেচিয়াম হ'ল এটা ধাতু ছালফাৰ হ'ল এটা অধাতু আমি প্ৰথমতে কি কৰিলোঁ দুইটা বস্তু আমি জ্বলাই দিলোঁ জ্বলাই দিলত কি হ'ল তাৰ অক্সাইড উৎপন্ন হ'ল ধাতুটোৰ পৰা ধাতৱীয় অক্সাইড অধাতুটোৰ পৰা অধাতৱীয় অক্সাইড আমি ধাতুটোৰ অক্সাইডটোৰো এটা দ্ৰৱ বনালোঁ আৰু অধাতুটোৰ অক্সাইডৰো এটা দ্ৰৱ বনালোঁ হ'ল এতিয়া ধাতৱ অক্সাইডৰ দ্ৰৱটোকো আমি ৰঙা আৰু নীলা লিটমাছ কাগজেৰে পৰীক্ষা কৰিলোঁ তাত দেখিলোঁ যে ৰঙা লিটমাছ কাগজখন কি হৈছে নীলা হৈ পৰিছে ৰঙা লিটমাছক কোনে নীলালৈ পৰিৱৰ্তন কৰে খাৰকে কৰে চ' আমি তাৰ পৰা কি বুজিলোঁ যে ধাতৱ অক্সাইডবিলাক খাৰকীয় হয় আকৌ যিটো অধাতৱীয় অক্সাইড আছিলে তাৰ যিটো দ্ৰৱ সেই দ্ৰৱটোক যেতিয়া আমি ৰঙা আৰু নীলা লিটমাছ কাগজেৰে পৰীক্ষা কৰিলোঁ তাত কি দেখিলোঁ নীলা লিটমাছ কাগজখন ৰঙা হৈ পৰিছে এতিয়া নীলা লিটমাছক ৰঙালৈ কোনে পৰিৱৰ্তন কৰে এচিডে কৰে বা অম্লয় কৰে তো তাৰ পৰা আমি সিদ্ধান্তটো কি ল'ব পাৰিলোঁ যে এই যিটো অধাতৱীয় অক্সাইড সেই অধাতৱীয় অক্সাইডটো আম্লিক গুণসম্পন্ন হয় চ' ইয়াৰ পৰা এইটো কথাই আমি কনক্লুড কৰিব পাৰোঁ চ' এই পৰীক্ষাটোৰ পৰা আল্টিমেটলি আমি দুটা কথা গম পালোঁ এটা কথা হ'ল যে ধাতৱীয় অক্সাইডবোৰ ক্ষাৰকীয় আৰু অধাতৱীয় অক্সাইডবোৰ আম্লিক চ' এই দুটা সিদ্ধান্ত আমি পালোঁ সেই পৰীক্ষাটোৰ পৰা তাৰপিছত আৰু বেলেগ বেলেগ ৰাসায়নিক ধৰ্ম এটা এটাকে আমি অধ্যয়ন কৰি গৈ থাকিম নেক্সট আমি কি চাইছোঁ যে বতাহৰ সংস্পৰ্শত ধাতুটোৰ দহন কৰিলে কি হয় চাবলৈ কৈছে বেলেগ বেলেগ ধাতু এতিয়া বেলেগ বেলেগ কেইটামান ধাতু ল'বলৈ কৈছে ধাতুৰ ৰাসায়নিক ধৰ্ম বুলি যে আমি পঢ়িছোঁ তাত চোৱা প্ৰথমতে কি কৈছে আমাক কেইটামান ধাতুৰ চেম্পল সংগ্ৰহ কৰি ল'বলৈ কৈছে কেইটামান বেলেগ বেলেগ ধাতু এলুমিনিয়াম ল'বলৈ কৈছে কপাৰ ল'বলৈ কৈছে আইৰণ ল'বলৈ কৈছে লেড ল'বলৈ কৈছে মেগনেচিয়াম ল'বলৈ কৈছে জিংক ল'বলৈ কৈছে ছডিয়াম ল'বলৈ কৈছে এইকেইটা হ'ল বেলেগ বেলেগ ধাতু আৰু ধাতুকেইটা লৈ এটা এটাকে আমাক কি কৰিবলৈ কৈছে বতাহৰ সংস্পৰ্শত জ্বলাই পৰীক্ষা কৰি চাবলৈ কৈছে কিবা বেলেগ বিহেভিয়াৰ সিহঁতি দেখুৱায় নেকি নে প্ৰত্যেকটোৱে একেধৰণৰ বিহেভিয়াৰ দেখুৱায় সেইবিলাক আমি বেলেগ বেলেগকৈ সিহঁতৰ যিবিলাক সিহঁতৰ বিক্ৰিয়া কৰাৰ গুণ সেইবিলাক আমি কি কৰিবলৈ লাগিব এতিয়া অধ্যয়ন কৰিবলৈ আমাক কৈছে আৰু সেই যিখিনি আমি চেম্পল ল'লোঁ সেইখিনিৰ আকৌ সেই পৰীক্ষাখিনি কৰিবলৈও আমাক এটা কাৰ্যকলাপ দিছে কাৰ্যকলাপটো 3.9 এবাৰ আমি চাম কাৰ্যকলাপ 3.9 এতিয়া 3.9টো চোৱাৰ আগতে 3.8টতে আমি মেগনেচিয়াম দহন কৰিলে কি হয় সেইটোতো পালোঁৱেই মেগনেচিয়াম দহন কৰিলে কি হয় সেইটো আমি ফাৰ্ষ্ট লেচনটোতো পাইছিলোঁ মেগনেচিয়ামৰ ফিটা এডাল অক্সিজেনৰ পৰিৱেশত জ্বলালে বগা পাউডাৰ এখিনি উৎপন্ন হয় সেইখিনি মেগনেচিয়াম অক্সাইড আকৌ এতিয়া অকণমান আগত পালোঁ যে মেগনেচিয়াম অক্সাইডখিনি কি হয় ক্ষাৰকীয় গুণসম্পন্ন হয় চ' মেগনেচিয়াম অক্সাইডৰ বিষয়ে অলৰেডি আমি পাই আহিছোঁ চ' বাকীকেইটা যিকেইটা ধাতু আছে সেইকেইটাক আমাক কি কৰিবলৈ কৈছে এইটো শিক্ষকৰ সহায় লৈ কৰিবলৈ কৈছে পৰীক্ষাটো দেখিছা চ' ধাতুবিলাক ধৰি এটা এটাকৈ বুনচেন বাৰ্ণাৰত শিখাত দহন কৰি চাবলৈ কৈছে প্ৰত্যেকটো ধাতুকে বুনচেন বাৰ্ণাৰ মানে এনেকুৱা বাৰ্ণাৰ এটা থাকে বাৰ্ণাৰ মানে কি আৰু য'ত জুই জ্বলি থাকে বুনচেন বাৰ্ণাৰ এইটো এনেকুৱা এটা বাৰ্ণাৰ য'ত গেছৰ পাইপ এডাল লাগি থাকে এনেকৈ গেছ আহে গেছত এই বাৰ্ণাৰটো জ্বলি থাকে এতিয়া চেপেনা এডালেৰে এনেকৈ ধাতুৰ টুকুৰাবোৰ ধৰিবলৈ কৈছে চেপেনাডাল চেপেনা আৰু এনেকুৱা এনেকুৱা চেপেনা এডালেৰে আমি ধৰিছোঁ ধৰি কি কৈছোঁ ধাতুৰ টুকুৰাটো এনেকৈ গৰম কৰিছোঁ প্ৰত্যেকটো ধাতুকে তেনেকৈ গৰম কৰি চাবলৈ কৈছে কি দেখোঁ আমি কিছুমান ধাতুৰ তাৰমানে কেলৈটো চাবলৈ কৈছে কিছুমান ধাতুৰ কিছুমান কেৰেক্টাৰিষ্টিক ৰং থাকে যেনেকৈ মেগনেচিয়ামটো বগা পোহৰেৰে জ্বলিলে চ' তেনেকুৱা বেলেগ বেলেগ ৰঙেৰে সিহঁতি জ্বলি উঠিব পাৰে চ' চববিলাক পৰ্যবেক্ষণ আমাক কৰিবলৈ দিছে এটা এটাকৈ তাৰপিছত কি কৈছে দহন প্ৰতিটো ধাতুলৈ পৰীক্ষা পুনৰাবৃত্তি কৰিবলৈ কৈছে উৎপন্ন হোৱা পদাৰ্থবোৰ সংগ্ৰহ কৰিবলৈ কৈছে যদি সিহঁতি জ্বলি যায় জ্বলি গ'ল যেনিবা ধাতুটো
তো জ্বলি যেনেকৈ মেগনেশিয়ামটো জ্বলি মেগনেশিয়াম অক্সাইডৰ বগা পাউডাৰখিনি পাইছিলোঁ, তেনেকৈ যদি জ্বলি গৈছে তেতিয়াহ'লে উৎপন্ন হোৱা পদাৰ্থখিনি আমাক সংগ্ৰহ কৰিবলৈ কৈছে। তাৰপিছত কি কৈছে, উৎপন্ন হোৱা পদাৰ্থবোৰ আৰু ধাতুৰ পাতবোৰ চেঁচা হ'বলৈ দিয়া। কিছুমান পদাৰ্থ নতুনকৈ উৎপন্ন হ'ল আৰু কিছুমান দেখিলোঁ গলি নাই যোৱা, সিহঁতি জ্বলি যোৱা নাই। জ্বলি নাই যোৱা মানে সেই ধাতুটো ধাতুভাগে আছে, সেই পাতবিলাকৰ কথা কৈছে। উৎপন্ন হোৱা নতুনকৈ যদি কাৰোবাৰ পাউডাৰ উৎপন্ন হ'ল তেতিয়াহ'লে সেই পাউডাৰখিনি লৈছোঁ আমি, এনেকৈ ৱাছ গ্লাছত এনেকৈ তাৰ পাউডাৰখিনি লৈছোঁ, আৰু যি নগলিলে সেইবোৰ টুকুৰা হিচাপে লৈ খালি তাক আকৌ ঠাণ্ডা কৰিছোঁ। এই গৰম কৰোঁতে যে গৰম হৈ গ'ল, ঠাণ্ডা কৰিবলৈ দিছে। তাৰপিছত কি কৈছে, ধাতুটো দহন কৰোঁতে বুনচেন শিখাত ৰঙৰ পৰিৱৰ্তন দেখিছিলা নেকি, সেইটো চাবলৈ কৈছে আমাক। চ' বেলেগ বেলেগ ৰং আমি দেখিব পাৰোঁ, যেনেকৈ মেগনেচিয়ামটোৰ ক্ষেত্ৰত আমি বগা দেখিলোঁ। তাৰপিছত দাহিত ধাতৱ পৃষ্ঠ দেখিবলৈ কেনেকুৱা হয়, দহন হৈ থাকোঁতে ধাতুটোৰ পৃষ্ঠখন দেখিবলৈ কেনেকুৱা হয় আমাক চাবলৈ কৈছে। ধাতুবিলাক অক্সিজেনৰ লগত হোৱা বিক্ৰিয়াৰ বেগ বা বিক্ৰিয়াৰ হাৰ নিম্ন ক্ৰমত সজাবলৈ কৈছে। সকলোবিলাক ধাতু কিছুমান দেখিবা একদম দিয়াৰ লগে লগে জ্বলি গৈছে, কিছুমান দেখিবা বহুত সময় লাগিছে জ্বলিবলৈ, কিছুমান দেখিবা গোটাকৈ নজ্বলে কিন্তু সিহঁতৰ গুড়ি যদি দি দিওঁ আমি, গুড়ি এখিনি যদি তালৈ ছটিয়াই দিওঁ জ্বলি উঠে। চ' বেলেগ বেলেগ থাকে সিহঁতৰ, গম পাইছানে, অক্সিজেন বা বতাহৰ পৰিৱেশত জ্বলাৰ সিহঁতৰ সামৰ্থ্যবিলাক বেলেগ বেলেগ থাকে। চ' সেইবিলাক চাবলৈ কৈছে আৰু সিহঁতক নিম্ন ক্ৰমত সজাবলৈ কৈছে। আৰু দহনৰ ফলত উৎপন্ন হোৱা পদাৰ্থবোৰ পানীত দ্ৰৱণীয় হয়নে নহয় আমাক চাবলৈ কৈছে, গম পাইছানে। পৰীক্ষাটো হ'ল সেইটো, পৰীক্ষাটোত কৰিবলৈ কোৱা কামখিনি হ'ল সেইখিনি। আৰু পৰীক্ষাটো পৰীক্ষাখিনি কৰি আমি যিখিনি ফলাফল পালোঁ সেই ফলাফলখিনি আমি এতিয়া ডিছকাছ কৰিম। এতিয়া প্ৰথম কথা, ধাতুবিলাকক যেতিয়া আমি অক্সিজেনৰ পৰিৱেশত দহন কৰোঁ, নৰ্মেলি কি হয়, ধাতু আৰু অক্সিজেন লগ লাগি ধাতৱ অক্সাইড উৎপন্ন হয়, সেইটো কথা জানিব লাগিব। নৰ্মেলি প্ৰায়বিলাক ধাতুৱে কি কৰে, ধাতৱ অক্সাইড উৎপন্ন কৰে। সহজে যিবিলাক জ্বলি উঠে সিহঁতি ধাতুৰ লগত লগ লাগি ধাতৱ অক্সাইড উৎপন্ন কৰে। তোমালোক কিতাপতে ধুনীয়াকৈ দিয়া আছে, তেনেকৈ কপাৰৰ ক্ষেত্ৰত দিয়া আছে, এলুমিনিয়ামৰ ক্ষেত্ৰত দিয়া আছে, কপাৰৰ ক্ষেত্ৰত কপাৰ অক্সাইড উৎপন্ন হৈছে, এলুমিনিয়ামৰ ক্ষেত্ৰত এলুমিনিয়াম অক্সাইড উৎপন্ন হৈছে। এতিয়া কথাটো হ'ল কি, আকৌ সেই উৎপন্ন হোৱা অক্সাইডবিলাকক আমি কিছুমান এচিডৰ লগত বিক্ৰিয়া কৰিবলৈ দিছোঁ। আৰু এচিডৰ লগত বিক্ৰিয়া কৰিবলৈ দিয়া কথাটো কি, সেইটো আমি এচিড ক্ষাৰক আৰু লৱণ যিটো লেছন আছে তাতো পাই আহিছিলোঁ, যে এই ধাতৱ অক্সাইডবিলাকক ধাতৱ অক্সাইডৰ লগত যেতিয়া এচিডে বিক্ৰিয়া কৰে তেতিয়া কি উৎপন্ন হৈছিলে, লৱণ যোগ পানী। এতিয়াও আমি বেছিভাগ ধাতৱ অক্সাইডকে দেখিম যে সিহঁতি এচিডৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে। এনেকৈ এচিডৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী আন কি বস্তুৱে উৎপন্ন কৰে, খাৰকে উৎপন্ন কৰে। এই অলপ আগতে পঢ়িছিলোঁ যে ধাতৱ অক্সাইডবোৰ খাৰকীয় হয়, এই পৰীক্ষাটোও আকৌ সেই বস্তুটো প্ৰমাণ কৰিছে। চোৱা, যেতিয়া ধাতৱ অক্সাইড এটাক আমি এচিডৰ লগত বিক্ৰিয়া কৰিবলৈ দিওঁ তেতিয়া কি হয়, লৱণ আৰু পানী উৎপন্ন হয়, তাৰমানে এই ধাতৱ অক্সাইডবিলাক কি হয়, ক্ষাৰকীয় হয়নে, ধাতৱ অক্সাইডবিলাক ক্ষাৰকীয় হয়। অধাতৱীয় অক্সাইডবিলাক আম্লিক হয়, সেইটো ইয়াৰ আগৰ পৰীক্ষাটোতো আমি পাইছিলোঁ। তাৰ উপৰিও কিছুমান এনেকুৱা ধাতৱ অক্সাইড থাকে যিবিলাকক আমি উভয়ধৰ্মী বুলি কওঁ, উভয়ধৰ্মী ধাতৱ অক্সাইড। উভয়ধৰ্মী ধাতৱ অক্সাইড মানে ধাতৱ অক্সাইডেই হয় কিন্তু সিহঁতি কি কৰিব, ক্ষাৰকৰ নিচিনাকৈও বিহেভিয়াৰ দেখুৱাব আৰু এচিডৰ নিচিনাকৈও বিহেভিয়াৰ দেখুৱাব। অৰ্থাৎ যিবিলাক ধাতৱ অক্সাইডে এচিড আৰু ক্ষাৰক উভয়ৰে ধৰ্ম দেখুৱায় সেইবিলাকক আমি কি বুলি কওঁ, উভধৰ্মী অক্সাইড বুলি কওঁ। তাৰমানে ধাতৱ অক্সাইডটোক আমি যদি এচিডৰ লগত, সেই ধাতৱ অক্সাইডবিলাক কেনেকুৱা হ'ব লাগিব, এচিডৰ লগত বিক্ৰিয়া কৰিলেও লৱণ আৰু পানী দিব, বা যদি আমি ক্ষাৰৰ লগত বিক্ৰিয়া কৰিলোঁ, ক্ষাৰৰ লগত যদি সেই ধাতৱ অক্সাইডবিলাক দিওঁ তেতিয়াও কি হ'ব, এই একেটাই হ'ব, লৱণ আৰু পানীয়ে উৎপন্ন হ'ব। এতিয়া এই ক্ষেত্ৰত এই ধাতৱ অক্সাইডটোৱে কিহৰ নিচিনাকৈ কাম কৰিছে, এচিডৰ নিচিনাকৈ কাম কৰিছে, কাৰণ ধাতৱ অক্সাইড যোগ এচিড লৱণ আৰু পানী পাইছিলোঁ আমি। সেইধৰণে আমি কি পাইছিলোঁ, ক্ষাৰক মেইন বিক্ৰিয়াটো আছিলে এইটো, ক্ষাৰকৰ লগত যদি এচিডে বিক্ৰিয়া কৰে তেতিয়াহ'লে আমি লৱণ আৰু পানী পাব লাগে। এই বিক্ৰিয়াটোত কি দেখিলোঁ, এই ক্ষাৰকৰ কামটো কোনে কৰিছে, ধাতৱ অক্সাইডে কৰিছে। এই নেক্সট বিক্ৰিয়াটো চালে ক্ষাৰকটোতো ইয়াত আছেই, তেতিয়াহ'লে এই এচিডৰ কামটো কোনে কৰিছে, ধাতৱ অক্সাইডটোৱে কৰিছে, কাৰণ ইয়াৰ যিকেইটা উৎপন্ন হোৱা পদাৰ্থ সেইকেইটা একেই উৎপন্ন হৈছে, বিক্ৰিয়াজাত পদাৰ্থকেইটা। চ' কি হৈছে, সেই কিছুমান এনেকুৱা ধাতৱ অক্সাইড আছে যিবিলাকে এচিডৰ নিচিনাও ধৰ্ম দেখুৱায় আৰু ক্ষাৰকৰ নিচিনা ধৰ্মও দেখুৱায়।
আৰু সেইবিলাকক আমি কি বুলি কওঁ, উভধৰ্মী অক্সাইড বুলি কওঁ। আৰু উভধৰ্মী অক্সাইডৰ তোমালোকক এটা ধুনীয়া উদাহৰণ দিয়া আছে, সেইটো হ'ল এলুমিনিয়াম অক্সাইড Al2O3। তাতে বিক্ৰিয়াকেইটা ধুনীয়াকৈ দিয়া আছে। কেলৈ ইয়াক আমি উভধৰ্মী বুলি ক'লোঁ, কাৰণ যেতিয়া সি HClৰ লগত ৰিয়েকশ্যন কৰিছে, HClৰ লগত ৰিয়েকশ্যন কৰিলত এলুমিনিয়াম ক্লৰাইড আৰু ৱাটাৰ প্ৰডিউচ কৰিছে, লবণ আৰু পানী। এইটো এটা লবণ, এয়া হ'ল পানী, আৰু বিক্ৰিয়াটো আমি সন্তুলিত কৰিব লাগিব। সন্তুলিত কৰিলে মই ডাইৰেক্ট কিতাপ পাই কৰি দিছোঁ, ইয়াত টু আছে আহিব, ইয়াত থ্ৰী আহিব, কাৰণ সন্তুলিত কৰিবলৈ অলৰেডি মই শিকাই থৈছোঁ তোমালোকক। যদি চোৱা নাই, তোমালোকে যদি কোনোবাই প্ৰথমৰ পৰা ক্লাছবিলাক চাবলৈ জনা নাই, তেতিয়াহ'লে তোমালোকে এনেকৈ আমাৰ প্লে'লিষ্ট কিছুমান বনোৱা আছে, তোমালোকে চেনেলৰ লগটোত যেতিয়া ক্লিক কৰিবা, ক্লিক কৰিলে এনেধৰণে ওলাব, ওপৰত ভিডিঅ'জ প্লে'লিষ্ট এইবিলাক দেখা পাবা। তাতে প্লে'লিষ্টত যদি যোৱা, গোটেই ক্লাছবিলাক একাধিক্ৰমে চাব পাৰিবা আৰু বুজিবলৈ তোমালোকৰ সুবিধা হ'ব। এইবিলাক অলৰেডি শিকাই থোৱা আছে, সেইকাৰণে মই আৰু এক্সপ্লেইন কৰিব খোজা নাই। ইয়াত কি দেখিলোঁ, এই ধাতৱ যিটো অক্সাইড, সি কাৰ লগত বিক্ৰিয়া কৰিছে, এটা এচিডৰ লগত। এইটো হ'ল ধাতৱ অক্সাইড, ধাতৱ অক্সাইডৰ নাম কি, এলুমিনিয়াম অক্সাইড। আৰু ই কি কৰিছে, এচিডৰ লগত বিক্ৰিয়া কৰিছে, কৰি লবণ আৰু পানী উৎপন্ন কৰিছে। তাৰমানে এই বিক্ৰিয়াটোত এই ধাতৱ অক্সাইডটোৱে কিহৰ নিচিনা বিহেভিয়াৰ কৰিছে, ক্ষাৰকৰ নিচিনা, কাৰণ ক্ষাৰকেহে এচিডৰ লগত বিক্ৰিয়া কৰিলে লবণ আৰু পানী উৎপন্ন কৰে। আকৌ সেই একেটা বস্তুৱেই, একেটা এলুমিনিয়াম অক্সাইডকে আমি যদি ক্ষাৰক এটাৰ লগত বিক্ৰিয়া কৰিবলৈ দিওঁ, NaOH2 হ'ল এটা ক্ষাৰক, এই ক্ষাৰকটোৰ লগত যদি বিক্ৰিয়া কৰিবলৈ দিওঁ, তেতিয়া উৎপন্ন হ'ব ছোডিয়াম এলুমিনিয়াম অক্সাইড, বা এইটোক আমি ছোডিয়াম এলুমিনেট বুলি কওঁ। এইটো ছোডিয়াম এলুমিনেট প্ৰডিউচ হ'ল, এইটো এটা লবণ আৰু লগত পানী, চৰি, ইয়াত কি কি উৎপন্ন হৈছে, লবণ আৰু পানী, এইটো বিক্ৰিয়াটো লবণ আৰু পানী উৎপন্ন হৈছে। তো তেতিয়াহ'লে ইয়াত ই কি ধৰণে বিক্ৰিয়া কৰিলে, এইটো হ'ল ক্ষাৰক, এচিড আৰু ক্ষাৰকৰ মাজৰ বিক্ৰিয়াত লবণ আৰু পানী উৎপন্ন হয়, সেইটো কথা আমি অলৰেডি জানো। এই বিক্ৰিয়াটোত কি দেখিলোঁ, ধাতৱ অক্সাইড আৰু এচিডৰ মাজত বিক্ৰিয়া হৈ লবণ আৰু পানী উৎপন্ন হৈছে, সেইকাৰণে এই বিক্ৰিয়াটোৰ ক্ষেত্ৰত ধাতৱ অক্সাইডটোক আমি কি বুলি কৈছোঁ, ক্ষাৰকীয় বুলি কৈছোঁ। আকৌ এই বিক্ৰিয়াটোত কি দেখিছোঁ, সেই একেটা ধাতৱ অক্সাইডেই ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰিছে। তেতিয়াহ'লে এই বিক্ৰিয়াটোৰ ক্ষেত্ৰত আমি এই ধাতৱ অক্সাইডটোক কি বুলি ক'ব পাৰিম, আম্লিক বুলি ক'ব পাৰিম, কাৰণ এইটো হ'ল ক্ষাৰক, এইটো যদি ক্ষাৰক হয় এইটো এচিড হ'ব লাগিব, তেতিয়াহে লবণ আৰু পানী উৎপন্ন হ'ব। তো ইয়াত আমি কি দেখিলোঁ, এইটো বিক্ৰিয়াকৈ আমি বেলেঞ্চ কৰিব লাগিব, বেলেঞ্চ কৰিলে ইয়াতটো আহিব, ইয়াতটো আহিব। তো এই বিক্ৰিয়াটোত কি দেখিলোঁ, যে এই ধাতৱ অক্সাইডটোৱে কিহৰ নিচিনাকৈ বিহেভ কৰিছে, এচিডৰ নিচিনাকৈ বিহেভ কৰিছে। একেটাই ধাতৱ অক্সাইড হয়নে, ইয়াত কি নিচিনাকৈ বিহেভ কৰিলে, ক্ষাৰকৰ নিচিনাকৈ বিহেভ কৰিলে, আৰু ইয়াত কেনেকুৱাকৈ বিহেভ কৰিলে, এচিডৰ নিচিনাকৈ বিহেভ কৰিলে। চ' যিবিলাক ধাতৱ অক্সাইডে এচিড আৰু ক্ষাৰক উভয়ৰে ধৰ্ম দেখুৱাই, সেইবিলাক আমি কি বুলি কওঁ, উভধৰ্মী অক্সাইড বুলি ক'ব পাৰোঁ। সেইটোৱে হ'ল ইয়াৰ কনক্লুজন। এই গোটেই পৰীক্ষাটোৰ কনক্লুজনটো কেনেকুৱা ধৰণৰ হ'ব, যে সাধাৰণতে যেতিয়া ধাতুবোৰে অক্সিজেনৰ পৰিৱেশত বা বতাহৰ পৰিৱেশত যেতিয়া ধাতু এটা গ্ৰহণ কৰা হয়, তেতিয়াহ'লে কি উৎপন্ন হয়, ধাতৱ অক্সাইড উৎপন্ন হয়। আৰু সেই ধাতৱ অক্সাইডবিলাক সাধাৰণতে কি হয়, ক্ষাৰকীয় হয়। কিন্তু কিছুমান এনেকুৱাও ধাতৱ অক্সাইড থাকে যিবিলাককে ক্ষাৰ আৰু এচিড উভয়ৰে ধৰ্ম দেখুৱায়, যেনে এলুমিনিয়াম অক্সাইডটো হ'ল। চ' সেইখিনি কথা আমি গম পালোঁ। আৰু তাৰ লগতে এটা ধুনীয়াকৈ পইণ্ট এটা দিয়া আছে, যে কিছুমান ধাতৱ অক্সাইড পানীত দ্ৰৱণীয় হয় আৰু কিছুমান অদ্ৰৱণীয় হয়। এইবিলাক হ'ল সেই কাৰ্যকলাপটোৰ পৰা পোৱা কিছুমান ফলাফল। তাৰপিছতে আমি কি দেখিলোঁ, যে সকলোবিলাক ধাতু এনেকৈ বতাহৰ পৰিৱেশত দিয়াৰ লগে লগে জ্বলি উঠা নাই, কিছুমান ধাতু পটককৈ জ্বলিছে আৰু কিছুমান ধাতু জ্বলা নাই। এতিয়া পটাছিয়াম বা ছোডিয়াম, এই ধাতুবিলাক আমি দেখিম যে বতাহৰ পৰিৱেশত টেমা এটাত ভৰাই থোৱা আছে নহয়, ধৰি লোৱা পটেছিয়াম হওক বা ছোডিয়াম হওক, এই ধাতুবিলাক বতাহৰ সংস্পৰ্শত ইমানেই সক্ৰিয়ভাৱে বিক্ৰিয়া কৰে যে সিহঁতক যদি এই টেমাটোৰ পৰা উলিয়াই দিওঁ বাহিৰলৈ, লগে লগে সিহঁতি জ্বলিবলৈ আৰম্ভ কৰে। মানে অতিশয় মানে কি হয়, সিহঁতি সক্ৰিয় হয়, ছোডিয়াম পটেছিয়াম সিহঁতি অধিক সক্ৰিয়। কিন্তু কিছুমান এনেকুৱা ধাতু থাকে, তাক জুইত দিব লাগিব অক্সিজেনৰ পৰিৱেশত, তেতিয়াহে জ্বলিব। ইয়াক উলিয়াই দিয়াৰ লগে লগে ই অক্সিজেনৰ লগত বিক্ৰিয়া কৰি জ্বলিবলৈ আৰম্ভ কৰে, ধোঁৱাবলৈ আৰম্ভ কৰে। গম পাইছানে, পানীলৈ দলিয়াই দিলেও ছোডিয়াম বিস্ফোৰণ হৈ যায়,
ইমানেই সক্রিয়, অক্সিজেনের লগত সক্রিয়ভাবে বিক্রিয়া করে, পানিত থাকা অক্সিজেনের লগতো। গতি এইব কারণতে কি করা হয়, সোডিয়াম পটেসিয়াম এনেকা ধাতুবিল কেরাসিন তেলত ডুবাই রখা হয় যাতে সিঁতি পানির সংস্পর্শ আহিব নোৱাৰে বা বতাহৰ সংস্পর্শ আহিব নোৱাৰে। ইহঁতক কি করা হয়, সোডিয়াম পটেসিয়ামক কেরোসিন তেলত ডুবাই রখা হয়। সেইখিনি কিছুমান কথা আছে, ইয়াতে ধুনিয়াকৈ লিখাই আছে তোমালোকৰ। তাৰপিছত মেগনেসিয়াম এলুমিনিয়াম জিঙ্ক লেড এই ধাতুবিলাক, মেগনেসিয়াম এলুমিনিয়াম জিঙ্ক লেড এটুকুৰা যেনিবা ধাতুৰ পাত এটুকুৰা, ইহঁতি কি করে বায়ুত থকা অক্সিজেনৰ লগত লাহে লাহে বিক্রিয়া কৰি থাকে। বিক্রিয়া কৰি থকাৰ কাৰণে ইয়াৰ ওপৰৰ এই প্ৰলেপটো যে বায়ুৰ অক্সিজেনৰ লগত বিক্রিয়া কৰি কৰি এই ওপৰৰ প্ৰলেপটোত ইহঁতি ধাতৱ অক্সাইড উৎপন্ন কৰিয়ে থয়। মেগনেসিয়ামটো আমি প্ৰথমৰ পৰা পাই আছোঁ, সেইকাৰণে মই মেগনেসিয়ামটো দিয়ে বুজাই দিছোঁ। চোৱা, মেগনেসিয়ামৰ ধাতু পাত এচটা যদি আমি এনেকৈ পেলাই থৈ দিওঁ, মেগনেসিয়াম এইটো মেগনেসিয়াম দেই, এইটো মেগনেসিয়ামৰ সাপোজ ধাতুৰ পাত এচটা, তাক যদি আমি মুকলিকৈ পেলাই থৈ দিওঁ, বায়ুতটো অক্সিজেন আছে, সেই অক্সিজেনৰ লগত তাৰমানে কি হয় লাহে লাহে এই বিক্ৰিয়া কৰি কৰি এই ওপৰত এটা লেয়াৰ বহাই দিয়ে মেগনেসিয়াম অক্সাইডৰ। মেগনেসিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰিলে মেগনেসিয়াম অক্সাইড উৎপন্ন হয়, এই ওপৰত তাৰমানে এটা প্ৰলেপ বহি থাকে ধাতুবিলাকৰ, আৰু সেইটোৱে কাৰণ আছিলে যাৰ কাৰণে আমি কি কৰিবলগীয়া হয়, মেগনেসিয়ামৰ ফিটা এডাল বায়ুত দহন কৰাৰ আগত যে ভালকৈ চফা কৰি ল'ব লাগে বুলি পাইছিলোঁ বালিয়া কাগজেৰে, তাৰ কাৰণটো আছিলে এইটোৱে। কাৰণ ধাতুবিলাক যেতিয়া মুক্ত অৱস্থাত থাকে ইহঁতে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ইহঁতৰ কি কৰে ধাতৱ অক্সাইডৰ এটা প্ৰলেপ সৃষ্টি কৰি ৰাখে পৃষ্ঠভাগত, আৰু তাক যদি আমি আঁতৰাই নলওঁ তেতিয়াহ'লে কি হয়, সি নতুনকৈ আৰু বেলেগ অক্সিজেনৰ লগত বিক্ৰিয়া কৰিব নোৱাৰে। সেইটোৱে কাৰণ আছিলে যে মেগনেসিয়ামৰ ফিটা এডাল আমি চাফা কৰি ল'ব লাগে। চোৱা, তাৰপিছত বেলেগ বেলেগ ধাতুৰ কথা আমি পাইছোঁ, ইয়াতে ধুনীয়াকৈ লিখি থোৱা আছে এইখিনি গোটেইখিনি কথা তোমালোকক। হা, যে আইৰণ এটা লো এটুকুৰা, ডাইৰেক্ট যদি আমি এনেকৈ ডাঙৰ লো এটুকুৰা লৈ পিনি পানীত জুইত গৰম কৰোঁ তেতিয়া ডাইৰেক্ট জ্বলি উঠে, কিন্তু জুই গুড়ি এখিনি লৈ যদি আমি ছটিয়াই দিওঁ তেতিয়াহ'লে কি হয় ভমককৈ জ্বলি উঠে। তো তেনেকৈ গোটেইখিনি বিষয়ে আমি পাইছোঁ, তেনেকৈ দিয়া আছে এইকেইটা বস্তু, চাই ল'ব পাৰিবা তোমালোকে। তাৰপিছত ইয়াৰ পৰা বুজি পোৱা মেইন কথাটো হ'ল কি, সেইটোৱে যে ছডিয়াম পটেছিয়াম এনেকুৱা ধাতুবিলাক ইয়াক আমি চাই পিনি আটাইতকৈ লাষ্টত কি দেখিলোঁ, যে ছডিয়াম আটাইতকৈ বেছি সক্ৰিয় এইবিলাকৰ ভিতৰত। ছডিয়াম পটেছিয়াম দুয়োটাই সক্ৰিয়, কিন্তু ছডিয়াম এই দুয়োটাৰ ভিতৰতেও বেছি সক্ৰিয়, মানে অকণমান যদি বায়ু সংস্পৰ্শলৈ আহি ধুমাবলৈ আৰম্ভ কৰি দিয়ে জ্বলিবলৈ, চ' সেইটো পাই আমি নিৰ্ণয় কৰিছোঁ যে সি আটাইতকৈ বেছি সক্ৰিয়। তাৰপিছতে মেগনেসিয়ামৰ বিক্ৰিয়াটো কম প্ৰবল বুলি কৈছে, তাৰমানে পটককৈ জ্বলি নুঠে। হা, অক্সিজেনৰ সৈতে দহন বিক্ৰিয়াৰ দ্বাৰা জিংক আইৰণ কপাৰ নাইবা লেডৰ সক্ৰিয়তা নিৰূপণ কৰিব নোৱাৰি, সেইকেইটাৰ সক্ৰিয়তাটো আমি অক্সিজেনৰ সৈতে বিক্ৰিয়াৰ দ্বাৰা নিৰূপণ কৰিব নোৱাৰিলোঁ কেইটামানৰ। আকৌ এইবিলাক যে থাকি গ'ল যিকেইটা ধাতু, সিহঁতৰ বিক্ৰিয়াবিলাক জানিবৰ কাৰণে আকৌ কিছুমান আমি বেলেগ ৰাসায়নিক বিক্ৰিয়া চাব লাগিব, যিবিলাক মই আকৌ নেক্সট যিটো ক্লাছ কৰিম কেতিয়া কৰিম তাতে ডিছকাছ কৰিবলৈ ট্ৰাই কৰিম। চ' আজিৰ ক্লাছটো ইমানেই, তোমালোকে যদি বুজি পাইছা, যদি উপকৃত হৈছোঁ বুলি ভাবিছা তেতিয়াহ'লে লাইক এটা কৰিবা, তোমালোকৰ লাইক কমেণ্টবিলাকে আমাক উৎসাহ দিয়ে বহুত, বুজি পাইছা নে নাই পোৱা সেয়াও জনাবা কমেণ্ট কৰি, আৰু যিমান পাৰা লগৰীয়াসকলৰ লগত শ্বেয়াৰ কৰিবা। তোমালোকে চালেহে ভিডিঅ'বিলাকত ভিউ আহিলে আমাৰ মন যায় যে আমি অকণমান সময় দিওঁ ভিডিঅ' বনাওঁ, কোনেও যদি নাচায়, যদি খুব কম সংখ্যক ষ্টুডেণ্টে চায় আমিও মটিভেশ্যন নাপাওঁ বনাবৰ বাবে। চ' আমাক মটিভেট কৰি ৰাখিবৰ কাৰণে তোমালোকে শ্বেয়াৰ কৰিবা ভিডিঅ'বিলাক, যদি ইমানখিনিলৈকে ভিডিঅ'টো চালা তেতিয়াহ'লে থেংক ইউ, থেংক ইউ ছ' মাছ।